King News of Talkabello is Kino Moran Tanar, Harpato Aroki, Bikaki Mode, Reserve Close Kora, who is Aroki Bikaki, Birute, Dog, Gorakiko, Jubokok, Oti Beakoi, Prohar Kora, Obizuk, Utapon Husin. Time it big breaking news, Abizona, so Moran Tanar, Harpato Aroki Bikak, Reserve Close Korise, Aroki Odiko. Harpato Bikak, Bizoy Doimarik, Reserve Close Kora Huse. Dibrugarh Aarokhi Adhikar Nirdeshot Reserve Close Kora Hoise OC Bijoy Doimari. Dogorakiko Jubokok Prohar Obhijog Utthapon Hoisile, Kebagoraki Jubokok Prohar Korar Obhijog Utthapon Hoisile, Bikhoyagorakir Biruddhe, Aru Iyak Loi Byapok Protikriyar Srishti Hoisil. Oti Beyakoi Aarokhir Proharot Aghat Paisil Jubok Keigoraki. যুবক কেগৰাকী তৰফৰ পৰা এজাহাৰ দিয়া হৈছিল ঘটনাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু অৱশেষত তেখেতক ৰিজাৰ্ভ ক্লজ কৰা হৈছে আৰক্ষী অধীক্ষকে ওচি গৰাকীক ৰিজাৰ্ভ ক্লজ কৰিছে আনহাতে যুবক কেগৰাকীৰ বিৰুদ্ধে ওচিৰ পত্নীক অখালীন ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছিল এখন হোটেলত যি ঘটনা সংঘটিত হৈছিল যি ঘটনাৰ সূত্রপাত হৈছিল তাৰ পাছতেই এই পৰিবেশৰ সৃষ্টি হোৱাৰ অভিযোগ আৰু ইতিমধ্যে মৰাণ থানাৰ নতুনকৈ অসিৰ দায়িত্ব দিয়া হৈছে ৰাজীৱ কুমাৰ দাসক আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এই সমগ্ৰ ঘটনাক লৈ যি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল তাৰ মাজতে ইয়া জাননী আহি পৰিছে য'ত এই কথা উল্লেখ কৰা হৈছে জাননীত উল্লেখ কৰা হৈছে যে বিজয় দৈমাৰীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে আৰু আৰক্ষী অধীক্ষকে এই নিৰ্দেশ জাৰি কৰিছে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আমি টু ইন্দৰ সহায় এই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ